বিহু শেষেই হ'ল আৰু, মোৰ অকল দুখন প্ৰগ্ৰেম আছে এতিয়া। মই তাৰপিছত আকৌ নিজৰ কামত লাগিম, চিনেমাৰ স্ক্ৰিপ্ট লিখি আছোঁ, স্ক্ৰিপ্টত বহিম। তাৰপিছত মই বাহিৰলৈ গুচি যাম অলপ দিনৰ কাৰণে, আকৌ আমেৰিকা যাম। ঘূৰি মেলি আহি অকণমান এডভেঞ্চাৰ ট্ৰিপ এটা মাৰি আহোঁ। এইবাৰ গাড়ী লৈ পেলাই আলাস্কা যাম, 7,000-8,000 কিলোমিটাৰমান হ'ব। চ' 15 দিনৰ এটা ট্যুৰ ৰাখিছোঁ। যদি সময় মিলে এমেজন যোৱাৰ প্লেন আছে, চাওঁ। আমি 4 জনমান যাম একেলগে, 4-5 জন। 15 দিনটো লাগিবই, কাৰণ অহা যোৱাতে গুচি যাব আমাৰ 10 দিনমান গাড়ীত যিহেতু। কিন্তু আলাস্কা মই আগতে গৈছোঁ, 2-3 দিন আছিলোঁ, এইটো এবাৰ থাকিম কেইদিনমান। আৰু এমেজন গৈতো আৰু ভাল লাগিব, চাওঁ তেনেকৈ প্লেন কৰা হৈছে। ছবি এতিয়া মই স্ক্ৰিপ্টতহে বহি আছোঁ আৰু, এখন ছবি বেলেগৰ আছে, এখন চিকাৰ, মোৰখন হৈছে ৰৈ ৰৈ বিনালে। মোৰ গানবিলাক অলমষ্ট শেষ হৈছে। চ' চিকাৰৰ মানুহে গম পাইছে চাগে, লণ্ডনত শ্বুট হোৱাৰ কথা আছে গোটেই চিনেমা। কিবা বাকীবোৰ ভিজাৰ প্ৰব্লেম হৈ আছে কাৰণে আমি যাব পৰা নাই। সেইখন যদি হৈ যায় সোনকালে, তেতিয়া মই তেতিয়া মোৰখন মই অক্টোবৰ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। মই জানুৱাৰী মাহলৈকে মোৰখন শেষ কৰি দিম আৰু। এখন কমপ্লিটলি মিউজিকেল চিনেমা কৰিছোঁ এইবাৰ, য'ত মাৰপিট একশ্যন চেকশ্যন একো নাই, অকল মিউজিক, আৱেগ, ইমোশ্যন, মানে কণ্টা কটা এইবিলাক আছে। মোৰ চৰিত্ৰটো বৰ বেলেগ এইখনত, মই অন্ধ ছিংগাৰ এজনে ৰোল কৰোঁ আৰু আমাৰ নীলাকাশাক কাটিং কৰাম এইবাৰ। এইখন মোৰ বহুত আগৰ ষ্টৰি, এতিয়াহে এইবাৰ সাহস কৰিছোঁ বনাবলৈ। আৰু ভাল লাগিব কাৰণ বেলেগ বেলেগ কেৰেক্টাৰ কৰি ভাল পাওঁ মই, সেইকাৰণে ব্লাইণ্ড কেৰেক্টাৰটো বাছি লৈছোঁ। আৰু এইখন চিকাৰখনত আকৌ মই আদিবাসী ল'ৰা এক্টিং কৰিম, সেইখনো বেলেগ এটা কেৰেক্টাৰ। চ' এই দুখন চিনেমাৰ কাৰণে ৰৈ আছোঁ অতি আগ্ৰহ। এতিয়া নিজৰখনটো মই অক্টোবৰ ষ্টাৰ্ট কৰিম এইবাৰ, মই ৰেডি হৈছোঁ তাৰ কাৰণে। চিকাৰখন এতিয়া ভিজা হৈ গ'লে আৰু আমি জুলাইমানত যাব পাৰিম আৰু শ্বুট কৰিবলৈ, জুলাইত নাযাওঁ, আগষ্টত যাম। চ' এই দুখন চিনেমা হাতত লৈ বহি আছোঁ। মোক শুনিছোঁ কথাটো। চ' কৰ্মসংস্থাপন পালে ভাল, ভাল কথা আমাৰ ইয়াং জেনেৰেশ্যনৰ কাৰণে। চ' আহি সুন্দৰকৈ হৈ যাওক কামটো, ভাল ছাপৰ্ট আছে আমাৰ। আপুনি আগৰ পৰাও কৈ আছে যে কৃষি কৰ্ম বা এনেকুৱা কৰ্মবিলাকৰ জৰিয়তে উৎপাদন, লগতে সংস্থাপন হোৱাৰ কথা, উৎপাদনটো বঢ়াব লাগিব। উৎপাদনটো মানে এতিয়া বস্তু মূল্য বৃদ্ধি হৈছে, চিঞৰ বাখৰ কৰি থাকে মানুহবিলাক, কিন্তু যদি আমাৰ প্ৰডাকশ্যন লেভেলটো আমি নবঢ়াওঁ, বস্তুৰ দাম একেই থাকিব, বাঢ়ি থাকিব। যেতিয়া প্ৰডাকশ্যন বাঢ়ি যায় তেতিয়া বস্তুৰ দাম অলপ কমি যায়। সেই কথাটো আমাৰ ল'ৰা ছোৱালীয়ে ফিল কৰিব পাৰিব লাগিব। আৰু যাৰ যাৰ মাটি বাৰী আছে, সেইবিলাক এনেই পেলাই নথৈ কৃষি কৰ্ম কৰক, ফিচাৰী কৰক, বিভিন্ন আঁচনিও আছে চৰকাৰৰ ফালৰ, সেইবিলাক লওক। চ' তেতিয়া আমাৰ প্ৰডাকশ্যন বাঢ়ি যাব ধুনীয়াকৈ।